নমস্কাৰ সকলোকে আমাৰ চেনেললৈ পুনৰবাৰ স্বাগতম জনাইছোঁ আৰু আজি আমি কথা পাতি আছোঁ আমাৰ গাঁৱত বা আমাৰ চৌপাশে বা আমাৰ ঘৰত এনে কিছুমান ঘটনা ঘটি থাকে যিবোৰ ঘটনাৰ পৰা আমি আহিবলগীয়া কিছুমান অশুভ ফলৰ বা আহিবলগীয়া কিছুমান অমংগলৰ ইংগিত পাই থাকোঁ কিন্তু আমি বহুতে নজনাৰ বাবে আমি সেই ইংগিতবোৰ বুজি নাপাওঁ গতিকে আজি আমি এই ভিডিঅ'টো জানিম কোনবোৰ ইংগিত বা কোনবোৰ ঘটনাৰ পৰা আমাৰ জীৱনত আমাৰ গাঁৱত বা আমাৰ চৌপাশে বা আমাৰ লগত সংঘটিত হ'বলগীয়া অমংগলৰ আগজাননী আমি আগতেই পাই যাম অকালত যদি একেৰাহে বৰষুণ দিয়ে যদি অকালত একেৰাহে বৰষুণ দিয়ে তেনেহ'লে ৰজাৰ মৃত্যু হয় আৰু প্ৰজাবোৰৰ দুখ কষ্ট অসীম হয় গৰু গাধ ঘোঁৰা নাইবা মেকুৰীয়ে যদি ৰাউচি যদি কান্দে জাক পাতি কাউৰীয়ে যদি কা কা কৰি ঘৰৰ চোতালত পৰে বা পুৱাতে যদি শিয়ালে মাতে গাঁৱলৈ যদি শগুনৰ জাক নামি আহে বনৰ জন্তু যদি গাঁৱত প্ৰৱেশ কৰে আৰু ঘৰচীয়া জন্তু যদি বনলৈ গুচি যায় তেনেহ'লে আপুনি জানিব লাগিব যে এয়া কোনো ডাঙৰ বিপদৰ আগজাননী আৰু এনেহ'লে আপুনি সাৱধান হৈ যাব অশোক গছ নহ'লে চেগুন গছত যদি অসময়ত ফুল ফুলে তেনেহ'লে কাজিয়া মাৰপিট আৰু অশান্তিৰ সম্ভাৱনা থাকে নিজৰ চাহটো যদি সোঁফালে পৰে তেনেহ'লে ডাঙৰ বিপদৰ আশংকা থাকে যদি ৰাতি ৰামধেনু দেখা যায় যদি ৰাতি ৰামধেনু দেখা যায় ঘৰৰ ওপৰত যদি শগুন বা মূৰত যদি কাউৰী পৰে তেনেহ'লে পোন্ধৰ দিনৰ ভিতৰত কাৰোবাৰ মৃত্যু হোৱাৰ সম্ভাৱনা থাকে নহ'লে ডাঙৰ কিবা বিপদ হোৱাৰ সম্ভাৱনা থাকে